প্ৰাক্তন বিধায়ক মুছলপুৰৰ তেওঁ ইএম আছিলে এসময়ত, আৰু তেওঁ বৰ্তমান বাক্সা ডিষ্ট্ৰিক্ট বিপিএফৰ সভাপতি হয়। তো আমি জনিব পোৱা মতে দাওৰা ডেকা দাওৰা ডেকা নাজাৰী নামৰীয়াক তেখেতৰ নিজ বাসগৃহত নিশা প্ৰায় 2:30 বাজিছিলে। সেই সময়তে তেওঁ কোৱা মতে ৱালটো পাৰ হয় উইদাউট এনি ৰিজন। এইটোতো হ'ব নোৱাৰে যে কোনোবা এফ আই আৰ দিলে বা কোনোবা কিবা এটা যদি কোনোবা কমপ্লেইন দিয়ে তেতিয়াহ'লে এৰেষ্ট কৰিব পাৰে। আৰু তেওঁ এটা এজেণ্ট মানুহ হয় আৰু তেওঁতো কোনো আনকনষ্টিটিউচনেল কথা কোৱা নাই বা আনকনষ্টিটিউচনেল কাম কৰা নাই। তো সেই সময়ত তেওঁক এৰেষ্ট কৰিছে যে ঘৰত কিছুমান তালাচী লৈছে, সেইটো ৰেড কৰা নাই, সেইটো চি বি আই নহ'ল, কোনো ৰাইটছ দিয়া নাই, চবৰে এটা ফ্ৰীডম অফ স্পীচ আছে, চবো মানে কাম কৰিব পাৰে জাতিৰ কাৰণে দেশৰ কাৰণে। এইটো তেওঁ এনি ৰিজন, এইটো কোনো আনকনষ্টিটিউচন হৈছে, এইটো যিটো বহুত দুৰ্ভাগ্যজনক। কিন্তু যদি তেওঁক বিফৰ 12 PM উকলাই নিদিয়ে তেন্তে আমি প্ৰেছ কৰিব লাগিব, গণতান্ত্ৰিক পথেৰে আমি বাধ্যতামূলক কৰিব লাগিব। এই দাওৰা ডেকাই যিটো সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত তেওঁ কোকৰাঝাৰ লোকসভা সমষ্টি যিটো এছ টি ৰিজাৰ্ভ আছিলে তেওঁ ধান ৰিজাৰ্ভ পোৱাৰ বাবে তেওঁলোকে মাত মাতি আছিলে এছ টি ৰিজাৰ্ভ হৈ থাকিব লাগিব, তাৰ ক্ষেত্ৰতে মানে আটক কৰিছে নেকি? নিশ্চয়কৈ এইটো আমি ক'ব লাগিব যে এইটো টোটেলি পলিটিকেল কনস্পাইৰেচি আছে। ইয়াতে BTC গভৰ্ণমেণ্ট, আসাম গভৰ্ণমেণ্ট এণ্ড চিটিং লোকসভা MP মিষ্টাৰ নৱকুমাৰ সৰিয়া, তেওঁৰ যোনটো ট্ৰাইবেল চাৰ্টিফিকেট, তেওঁৰ যোনটো জনজাতিৰ এটা মৰ্যাদা দিয়ে চাৰ্টিফিকেট হিচাপত, তো সেইটো তেওঁৰ ডুপ্লিকেট হয়, ফেক হয়। তো ইয়াৰ ওপৰত তেওঁলোকে হাইকোৰ্টত কেছ দিছিলে, তো এইটো কেছ চলি আছে। তো নিশ্চয়কৈ জয়ী হ'ব, কাৰণ কিয় তেওঁতো ট্ৰাইবেল নহয়, জনজাতিৰ লোক নহয়। তো সেইটো ওপৰত তেওঁ কেছটো অলৰেডি হাৰিব, তেওঁ জেলত যাব লাগিব। তো সেইটো ভয়ত তেওঁ কি কৰোঁ কি নকৰোঁ, BTC গভৰ্ণমেণ্টৰ পৰা তেওঁলোকৰ এলায়েঞ্চত আছে, তো তেওঁলোকে এটা কনচ পাৰি গৈছে, তেওঁলোকৰ ক্ষমতাচ্যুতৰ ভয়ত তেওঁলোকে সেইটো কনচ পাৰিছে বুলি আমি ভাবোঁ। হয় হয়, ধন্যবাদ। এয়া আছিল যে বড়ো